Well, there was an interruption in my video recording. So let me start once again. Animal Kingdom দুটা ভাগত ভাগ কৰা হৈছে আৰু সেই দুটা ভাগ হৈছে ইউনিচেলুলাৰ এনিমেলছ আৰু মাল্টিচেলুলাৰ এনিমেলছ। ইউনিচেলুলাৰ এনিমেলছ হ'ল কি এককোষীয়া প্ৰাণী আৰু মাল্টিচেলুলাৰ এনিমেলছ কি হ'ল বহুকোষীয়া প্ৰাণী। So unicellular animalsক কি বুলি কোৱা হয়? They are known as what? এককোষীয়া প্ৰাণী। আৰু মাল্টিচেলুলাৰ এনিমেলছক কি বুলি কোৱা হয়? বহুকোষীয়া প্ৰাণী। অ'কে, আকৌ মাল্টিচেলুলাৰ এনিমেলছক কি বুলি কোৱা হয়? মেটাজোৱান্স বুলি কোৱা হয়। চ' মাল্টিচেলুলাৰ এনিমেলছৰ আন এটা নাম কি? মেটাজোৱান্স। অ'কে, এতিয়া আমি এনিমেলছৰ দুটা ইম্পৰ্টেণ্ট ফিচাৰ্ছ আমি পঢ়িম আৰু সেই দুটা ইম্পৰ্টেণ্ট ফিচাৰ্ছ হ'ল মবিলিটি আৰু প্ৰেজেন্স অফ এ নাৰ্ভাছ ছিষ্টেম। অ'কে, না মবিলিটি মানে কি? মবিলিটি মানে মুভিং, এটা প্লেচৰ পৰা আন এটা প্লেচলৈ যোৱাটোক, মুভমেণ্ট কৰাটোক কি বুলি কোৱা হয়? মবিলিটি বুলি কোৱা হয়। চ' এনিমেলছৰ এটা ইম্পৰ্টেণ্ট কেৰেক্টাৰ কি? ডেট এনিমেলছ দে কেন মুভ ফ্ৰম ওৱান প্লেচ টু এনাডাৰ, এক ঠাইৰ পৰা আন ঠাইলৈ যাব পাৰে। আৰু ছেকেণ্ড ইম্পৰ্টেণ্ট ফিচাৰটো কি? প্ৰেজেন্স অফ নাৰ্ভাছ ছিষ্টেম। চ' সিহঁতৰ নাৰ্ভাছ ছিষ্টেম আছে, সিহঁতৰ নাৰ্ভছ আছে, সিহঁতৰ নাৰ্ভ চেলছ আছে আৰু এই নাৰ্ভাছ ছিষ্টেমৰ দ্বাৰা সিহঁতে পটককৈ গম পাই যায় সিহঁতৰ ছাৰাউণ্ডিংছত কি হৈ আছে। চ' সিহঁতৰ ছাৰাউণ্ডিংছত কি হৈ আছে সিহঁতে পটককৈ গম পাই যায় এই নাৰ্ভাছ ছিষ্টেমৰ দ্বাৰা। অ'কে, চ' মনত ৰাখিবা যে এনিমেলছৰ দুটা ইম্পৰ্টেণ্ট ফিচাৰ্ছ আছে আৰু সেই দুটা ইম্পৰ্টেণ্ট ফিচাৰ্ছ কি? এটা হৈছে মবিলিটি, আন এটা হৈছে প্ৰেজেন্স অফ এ নাৰ্ভাছ ছিষ্টেম। অ'কে, কিন্তু ইয়াতে এক্সেপশ্যন আছে আৰু সেই এক্সেপশ্যনটো কোনটো? পৰিফেৰা এনিমেলছ। পৰিফেৰা এনিমেলছ। চ' এই পৰিফেৰা, তোমালোকে পৰিফেৰাৰ বিষয়ে তোমালোকে পঢ়িছা, তোমালোকে পৰিফেৰাৰ বিষয়ে স্কুলত পঢ়ি আহিছা, ক্লাছ 8-9ত পঢ়ি আহিছা। নাও পৰিফেৰা এনিমেলছ, এইবিলাক এনিমেলছ লৰচৰ কৰিব নোৱাৰে, এইবিলাক এনিমেলছৰ মবিলিটি নাই, এইবিলাক এনিমেলছৰ নাৰ্ভাছ ছিষ্টেম নাই। চ' মবিলিটি নাই কাৰণে পৰিফেৰা এনিমেলছ লৰচৰ কৰিব নোৱাৰে, এইবিলাক এনিমেলছ এটা ঠাইত ফিক্সড হৈ থাকে। অ'কে, আৰু 2 নম্বৰ কথাটো কি? সিহঁতৰ নাৰ্ভাছ ছিষ্টেমটো নাই, সেইকাৰণে পৰিফেৰা এনিমেলছ ধৰিব নোৱাৰে তাৰ ছাৰাউণ্ডিংছত কি হৈ আছে। ইজ ইট ক্লিয়াৰ? চ' পৰিফেৰা এনিমেলছ দে ডু নট হেভ মবিলিটি আৰু এটা কথা কি? দে ডু নট হেভ দ্য নাৰ্ভাছ ছিষ্টেম। অ'কে, now let us study about the habitats of animals. Now what do you mean by habitats? Habitat means the place where the animal lives. Animals কোনখিনি ঠাইত থাকে সেইখিনি ঠাইক habitat বুলি কোৱা হয়। Okay, so what is the meaning of habitat? Habitat means the place where the animals live. Animals যিখিনি ঠাইত থাকে সেইখিনি ঠাইক habitat বুলি কোৱা হয়। Okay, now animalsক habitatৰ ওপৰতে বেছ কৰি, so based on the habitat, animals are classified into 2 types, and what are they? They are aquatic animals and terrestrial animals. Okay, now aquatic animals. What are aquatic animals? Animals that are present in water, they are called aquatic animals. And animals that live on land, they are called terrestrial animals. Okay, so animalsক দুটা ভাগত ভাগ কৰিব পাৰি হেবিটেটৰ ওপৰতে ডিপেণ্ড কৰি, আৰু সেই দুটা ভাগ কি?
aquatic animals আৰু terrestrial animals. পানীত থকা এনিমেলছক aquatic animals বুলি কোৱা হয় আৰু ল্যান্ডত থকা এনিমেলছক কি বুলি কোৱা হয় terrestrial animals বুলি কোৱা হয়. Okay. Now aquatic animals সক আমি আকৌ বিভিন্ন ধৰণৰ আমি ভাগ কৰিব পাৰোঁ যেনে নেচাৰ অফ ৱাটাৰৰ ওপৰতে বেছ কৰি বা ডেপথ were found. Okay, now let us study based on nature of water. So based on nature of water, in what kind of water they live, the aquatic animals live. So they have been classified into 3 groups, and what are the 3 groups? They are fresh water animals, brackish water animals, and marine animals. Okay? Now what do you mean by freshwater animals? What do you mean by freshwater animals? Animals that live in fresh water, like river, lakes, ponds. Those animals are called freshwater animals. River water is fresh, pond water is fresh, the lake water is fresh. Okay, so animals living in the fresh water, they are called what? They are called freshwater animals. Again, what are brackish water animals? Brackish water animals are those animals which live in mixed kind of water. Now what do you mean by mixed kind of water? Mixed kind of water means when the river water will meet the ocean or the seas, the fresh water and the salty water, they get mixed up. Okay, so the place where the river meets the ocean or the seas, in that place you will find that the water, it is mixture of fresh water as well as salty water. So that mixture of fresh and salty water is called brackish water. And the animals that live in the brackish water, they are called brackish water animals. Okay? The next one is the marine animals. So what are marine animals? Animals that live in the oceans, in the seas, they are called marine animals. So in other words, I can say that the animals that live in the salty water, they are called what? Marine animals. Okay, so depending upon the nature of the water, the aquatic animals have been divided into freshwater animals, brackish water animals, and the marine animals. Okay, now about the based upon the depth where they are found. So based upon the depth where they are found, পানিৰ কোনখিনি ঠাইত থাকে, so that is called what? Depth. Okay, now কোনখিনি কিমান দ পানীত থাকে, so based on the depth, the animals, the aquatic animals have been divided into 2 groups. They are pelagic animals and the benthic animals. Now what are pelagic animals? Pelagic animals are the animals that lives in the surface of the water. So the animals that live, or in other words I will say the aquatic animals that live in the upper surface of the water, so those animals are called pelagic animals. And the animals that live at the bottom of the water, they are called benthic animals. Okay, so aquatic animals, whole animals, যিখিনি animals পানীত থাকে সেইবিলাকক aquatic animals বুলি কোৱা হয়. নেচাৰ অফ ৱাটাৰৰ ওপৰতে বেছ কৰি কি ধৰণৰ পানীত এইবিলাক এনিমেলছ থাকে এইখিনিৰ ওপৰতে বেছ কৰি এনিমেলছক, aquatic এনিমেলছক 3টা ভাগত ভাগ কৰিব পাৰি. আৰু সেই 3টা ভাগ কি? এইবিলাক হ'ল ফ্ৰেছ ৱাটাৰ এনিমেলছ, ব্ৰেকিছ ৱাটাৰ এনিমেলছ
আৰু মেৰিন এনিমেলছ। ফ্ৰেছ ৱাটাৰ এনিমেলছ কোনকেইটা এনিমেলছ? যিবিলাক এনিমেলছ বা যিবিলাক একুৱেটিক এনিমেলছ নদীৰ পানীত থাকে, পুখুৰীত থাকে, লেকত থাকে, সেইবিলাকক ফ্ৰেছ ৱাটাৰ এনিমেলছ বুলি কোৱা হয়। ব্ৰেকিছ ৱাটাৰ এনিমেলছ কি? যিবিলাক এনিমেলছ মিক্সড পানীত থাকে। ফ্ৰেছ ৱাটাৰ আৰু চল্ট ৱাটাৰ মিক্স হ'লে যিটো পানী হয় সেইটোক ব্ৰেকিছ ৱাটাৰ বুলি কোৱা হয়। আৰু এই ব্ৰেকিছ ৱাটাৰটো ক'ত পোৱা যায়? নদীটো যেতিয়া সাগৰত গৈ পৰে, নদীৰ পানী যেতিয়া সাগৰত গৈ পৰে, সাগৰৰ পানী কি কেনেকুৱা? লুণীয়া পানী, চল্টি, আৰু নদীৰ পানী কি? ফ্ৰেছ। অ'কে, চ' যেতিয়া নদীৰ পানী গৈ সাগৰত পৰে তেতিয়া কি হয়? দুইটা ৱাটাৰ, নদীৰ পানী আৰু সাগৰৰ পানী মিক্সড হৈ যায়, সেইখিনি ঠাইত মিক্সড হৈ যায়। আৰু সেই মিক্সড ৱাটাৰক পানী কি বুলি কোৱা হয়? ব্ৰেকিছ ৱাটাৰ বুলি কোৱা হয়। চ' যিবিলাক এনিমেলছ সেই ব্ৰেকিছ ৱাটাৰত থাকে সেইবিলাকক ব্ৰেকিছ ৱাটাৰ এনিমেলছ বুলি কোৱা হয়। অ'কে, আৰু যিবিলাক এনিমেলছ সাগৰত থাকে সেইবিলাকক মেৰিন এনিমেলছ বুলি কোৱা হয়। চ' মেৰিন এনিমেলছ লুণীয়া পানীত থাকে, যেনে সাগৰত থাকে, সেইবিলাকক মেৰিন এনিমেলছ বুলি কোৱা হয়। অ'কে, এতিয়া ডেপথ ৱেৰ ফাউণ্ড। চ' কিমানখিনি পানী দ, কিমানখিনি দ পানীত থাকে এনিমেলছ, সেইটোৰ ওপৰত বেছ কৰি এনিমেলছক দুটা ভাগত ভাগ কৰা হৈছে। আৰু সেই দুটা ভাগ হৈছে, এটা হৈছে পেলাজিক এনিমেলছ, আন এটা হৈছে বেন্থিক এনিমেলছ। পেলাজিক এনিমেলছ কোনকেইটা এনিমেলছ? যিবিলাক ওপৰৰ পিনে পানীৰ ওপৰৰ পাৰ্টত থাকে, ওপৰৰ পানীত যিবিলাক এনিমেলছ থাকে সেইবিলাকক পেলাজিক এনিমেলছ বুলি কোৱা হয়। আৰু বেন্থিক এনিমেলছ কোনকেইটা? যিবিলাক প্ৰাণী একদম তলতে থাকে, একদম তলত থাকে, সেইবিলাকক বেন্থিক এনিমেলছ বুলি কোৱা